नमस्कार बंधु बान्धवी मैं आको गलो आपनर ऊर नतुन भिडिओ लतुन समस्या लस्यार समाधान लगर ऊर आपन जान विभिन्न धरण समस्या और तार समाधान अति सहज समाधान आपन ऊर लो मैं भिडिओ समूह चाय मैं आशा करूँ आपल निश्चय सुफल लाभ कर और विभिन्न धरण समस्या अपन लोग स्वास्थ्य सम्पर्क समस्यार आपलोक आतरी थको सक्षम হয় আমাৰ এই ভিডিঅ'সমূহৰ পৰা। তো আজি আকৌ এটা এনেকুৱা ভিডিঅ' আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ, এনেকুৱা এটা সমস্যাৰ ওপৰত কথা পাতিম বুলি আমি আগবাঢ়ি আহিছোঁ। যিটো সমস্যাটো প্ৰায় 15-25 বছৰ বয়সৰ ভিতৰত পুৰুষসকল 15-25 বছৰ বয়সৰ পুৰুষসকলৰ প্ৰায় 25% পুৰুষ এই সমস্যাটোত ভোগে নিজৰ জীৱনকালত। আৰু এই সমস্যাটো তেওঁলোকে ক'বলৈও অকণমান অসুবিধা পায় বা লাজ করে হয়তো এই কথাটো এই অসুবিধাটোর বিষয়ে কথা পাতিবলৈ চিকিৎসকৰ লগত বা কোনোবা অভিজ্ঞ ব্যক্তিৰ সৈতে, যার ফলত ই বেছি বৃদ্ধি হৈ গৈ থাকে আৰু পাছলৈ ই এক গুৰুতৰ ৰূপ ধাৰণ কৰে, যিয়ে আনকি ইনফার্টিলিটিৰ দৰে বা সন্তানহীনতাৰ দৰে এক মাৰাত্মক ব্যাধিলৈ ৰূপান্তৰিত হোৱা দেখা যায়। গতিকে এনেকুৱা ধৰণৰ এটা ইম্পৰ্টেণ্ট টপিকৰ ওপৰত আমি কথা পাতিম, ভিডিঅ'টো শেষলৈকে চাওক। গতিকে কথাখিনি জানিবলৈ কেনেকৈ আপুনি এই সমস্যাটোৰ পৰা আঁতৰি থাকিব গোটেই কথাখিনি জানিবলৈ ভিডিঅ'টো শেষলৈকে চাওক। মই ডক্টৰ অঞ্জন প্ৰতিম দাস, মোৰ ইউটিউব চেনেল আৰোগ্য কাম লিভ লাইভলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'ত, য'ত আমি কথা পাতিম এটা নতুন ভিডিঅ'ৰ ওপৰত, নতুন সমস্যাৰ ওপৰত। যদি ভিডিঅ'টো ভাল লাগে, যদি আপোনালোকে সুফল পোৱা যেন লাগে, তেতিয়াহ'লে ডেফিনেটলি লাইক কৰিব, শ্বেয়াৰ কৰিব ভিডিঅ'টো আপোনালোকৰ ফেমিলি মেম্বাৰ আৰু বন্ধু বান্ধৱীৰ মাজত। লগতে যদি চেনেলটো, আমাৰ ইউটিউব চেনেলটো নতুনকৈ চাইছে, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব, যাতে আমি দিয়া এনেধৰণৰ প্ৰতিটো ভিডিঅ' আপুনি পোনপ্ৰথমে পাব পাৰে আৰু তাৰ পৰা সুফল লাভ কৰিব পাৰে। গতিকে আহক, পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। গতিকে আমি আজি লৈ অহা বিষয়বস্তুটো হৈছে বা সমস্যাটো হৈছে ভেৰিকোচিল, যাক আমি থলুৱা ভাষাত বা সাধাৰণ ভাষাত হীৰা হোৱা বুলিও কওঁ। কি হয় ভেৰিকোচিলত আহক আমি জানিবলৈ চেষ্টা কৰোঁ। আমাৰ অণ্ডকোষ বা টেষ্টিছ, পুৰুষসকলৰ টেষ্টিছ দুটা স্ক্ৰটাম নামৰ এখন মোনাৰ ভিতৰত সোমাই থাকে আৰু এই মোনাখনত টেষ্টিছ দুটাৰ লগতে ভেইন আৰু আৰ্টাৰিও থাকে, লগতে বিভিন্ন ধৰণৰ নাৰ্ভছো থাকে। আৰু এই ভেইন আৰু আৰ্টাৰীৰ দ্বাৰাই পুৰুষসকলৰ ৰিপ্ৰডাক্টিভ ছিষ্টেমলৈ তেজৰ সঞ্চালন ঘটে, বিশুদ্ধ তেজ ইয়াৰ জৰিয়তে যায়, এই ভেইনৰ জৰিয়তে যায় আৰু আৰ্টাৰীৰ সহায়ত যি ডি অক্সিজেনেটেড ব্লাড সেয়া হাৰ্টলৈ ঘূৰি আহে অক্সিজেনেটেড হোৱাৰ কাৰণে। অৰ্থাৎ তেজৰ সঞ্চালন যাতে ভালদৰে হয় তাৰ কাৰণে আমাৰ স্ক্ৰটামখনত, য'ত আমাৰ টেষ্টিছ দুটা থাকে, তাত এই ভেইন আৰু আৰ্টাৰীও থাকে, তেজৰ সঞ্চালন ভালদৰে হোৱাৰ বাবে। কিন্তু কিছুমান বিশেষ কাৰণত এই ভেইন বা আৰ্টাৰীসমূহ ফুলি যায়, টেষ্টিছৰ ভিতৰত থকা বা এই স্ক্ৰটামত থকা ভেইন বা আৰ্টাৰী ফুলি যায় আৰু যাৰ ফলত ভেৰিকোচিল বা হীৰা ৰোগে দেখা দিব পাৰে বা দেখা দিয়ে। আমাৰ ভেৰিকোচ ভেইন যেনেকৈ ভৰিত বা শৰীৰৰ আন আন অংশত দেখা দিয়ে, ঠিক সেনেকৈ ভেৰিকোচিলো ভেৰিকোচ ভেইনৰ দৰে এক ৰোগ বা ব্যাধি, যিয়ে পিছলৈ এক মাৰাত্মক ৰোগলৈ বা ব্যাধিলৈ পৰিৱৰ্তিত হ'ব পাৰে যদি ইয়াক চিকিৎসা কৰা নহয়। পুৰুষসকলৰ যেতিয়া এই ভেৰিকোচিল ৰোগ দেখা দিয়ে, ই পাছলৈ যদি ইয়াক চিকিৎসা কৰা নহয়, তেতিয়া ই কি কৰে, আমাৰ পুৰুষসকলৰ স্পাৰ্ম কাউণ্ট কমাই দিয়ে, লগতে স্পাৰ্মৰ কোৱালিটিও ই নষ্ট কৰে, যাৰ ফলত সন্তানহীনতাৰ দৰে এক মাৰাত্মক ব্যাধিয়ে দেখা দিয়ে পুৰুষসকলৰ মাজত আৰু নিসন্তান এক ব্যাধিৰূপে তেওঁলোকৰ জীৱনলৈ নামি আহে। গতিকে যদি আপুনি লক্ষ্য কৰিছে যে আপোনাৰ ভেৰিকোচিলৰ দৰে এক মাৰাত্মক ৰোগত ভুগিবলৈ আগবাঢ়িছে বা তেনেকুৱা অসুবিধা পাই আছে, তেতিয়া নিশ্চয় অভিজ্ঞ চিকিৎসকৰ সহায় লওক বা আমাৰ এই ভিডিঅ'টোত যিখিনি কথা কোৱা হৈছে সেই কথাখিনি ফ'ল' কৰক, তেতিয়া নিশ্চিতভাৱে আপুনি সুফল লাভ কৰিব আৰু ভেৰিকোচিলৰ পৰা আপুনি আঁতৰি থাকিব পাৰিব। গতিকে এই ভেৰিকোচিল বা হীৰা ৰোগৰ কাৰণ কি, কিয় আমাৰ ভেৰিকোচিল হয়? আমাৰ টেষ্টিছ দুটা দুডাল স্পাৰ্মেটিক কৰ্ড নামৰ কৰ্ডৰ সহায়ত লাগি থাকে বা এই স্পাৰ্মেটিক কৰ্ড দুডালেই আমাৰ টেষ্টিছ দুটা ধৰি থাকে। এই স্পাৰ্মেটিক কৰ্ডৰ লগতে তেজ অহা যোৱা কৰিবৰ কাৰণে ভেইন আৰু আৰ্টাৰী থাকে আৰু লগতে নাৰ্ভ থাকে, যাতে ইয়াত চেন্স থাকক। গতিকে কি হয়, নৰ্মেলি এই আৰ্টাৰী আৰু ভেইনত একমুখীয়া ভাল্ভ থাকে যাৰ সহায়ত
स्कोटाम तेजर चलाचल है और टेस्टिशल तेजर संचालन है भल्ड एमुखिया भल्बे आम डि अक्सिजेनेटेड ब्लाड हार्ट जैसे घूरी जाओ तार कारण एमुखिया भल्बे सहयोग एमुखिया भल्बर कारण आम जी डि अक्सिजेनेटेड ब्लाड आज टेस्टिशर सैया हार्ट घूरी जाम है कि क्या कारण भल्बर समस्या है भल्बर विसंगति है भल्ब नष्ट हो पड़े टेस्टिसर पोरा स्क्रोटमर पोरा ब्लाड डि अक्सिजेनेटेड ब्लाड हार्ट घूरी जाए बाधा आई पड़े भल्ब नष्ट हर फल गए कि हार्ट ब्लाड तो घूरी जा नेजर जो संचालन डि अक्सिजेनेटेड ब्लाड जो हार्ट घूरी जाता ब्लाडखिनि कि है टेस्टिशते जमा हो रही जाए टेस्टिशर जी वेन आसे वेन और आर्टारी जमा हो रही जाए लाहे लाहे वेन और आर्टारी फुला आरम्भ करे और जितिया बहुत बेसि फुली जाए विषर आरम्भ हम विष एट है और लगते एक इरीटेशन उत्पन्न है एनी टाइम एट विष जन लगे तेने अनुभव है और लाहे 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 टेस्टिश तो फुली उठे साधारण देखा जाए जे बाउफाल टेस्टिस बाउफाल अंडकोष भेरिको भेरिकोसिल हीरा रोग भुगा बेसिके भुगे बेसिके भुगा आमी देखिबोले पाऊं बाउफाल अंडकोष यार पिछते आम कथा पातीम भेरिकोसिल लक्षण कि केनेके आमी गम पाम जे आमी भेरिकोसिल भुगिसु ভেরিকোসিল বা হীরা রোগৰ সাধাৰণতে কোনো তেনেকুৱা ধৰণৰ নিৰ্দিষ্ট লক্ষণ নাথাকে যে আমি ক'ব পাৰোঁ যে ইয়াৰ কাৰণে এই লক্ষণসমূহৰ কাৰণে আমি ভেরিকোসিল হোৱা বুলি ধৰিব পাৰোঁ কিন্তু কিছুমান ফেক্ট থাকে যিবোৰ আমি যদি লক্ষ্য কৰোঁ তেতিয়া আমি হয়তো ধৰিব পাৰোঁ যে আমি ভেরিকোসিল বা হীরা রোগত আমি ভুগিছোঁ কি যদি টেস্টিছত লাম্প বা টেমুনা অনুভৱ কৰোঁ আমি তেতিয়া আমি অলপমান সন্দেহ হয় যে হয়তো আমাৰ টেস্টিছটো ভেরিকোসিল হোৱাৰ ফলে আগ্ৰহ হৈছে বা আগবাঢ়িছে ইয়াৰ লগতে স্ক্ৰোটামখন ফুলি উঠে আৰু বিষ অনুভৱ হয় স্ক্ৰোটামত যেতিয়া বহু বেছি ফুলি যায় স্ক্ৰোটামখন তেতিয়া ইয়াৰ ভেইনসমূহ বা আৰ্টাৰীসমূহ আমি দেখিবলৈ পাওঁ চিনি পোৱা হয় বাহিৰৰ পৰা যে ভেইনসমূহ ফুলি উঠিছে আৰু দেখাত ভিতৰত যেন পেলু আছে কিছুমান তেনেকুৱা এক আকৃতি লক্ষণীয় হয় ইয়াৰ লগতে এটা কম পেইন এটা ডাল পেইন আমি অনুভৱ কৰোঁ এনি টাইম আৰু এই পেইনটো ৰিকাৰিং হয় এনি টাইম বাৰে বাৰে এই পেইনটো ঘূৰি ঘূৰি আহি থাকে অকণমান সময়ৰ কাৰণে ভাল হয় আকৌ হয় আকৌ ভাল হয় আকৌ হয় এনেকুৱা ধৰণৰ এটা ডাল পেইন আমি অনুভৱ কৰোঁ যেতিয়া আমি ভেরিকোসিল বা হীরা ৰোগত ভুগোঁ যদি আমি ইয়াক সন্দেহ হয় আমাৰ যে আমি হীরা ৰোগত ভুগিছোঁ তেতিয়া আমি টেষ্টিছৰ এখন যদি সোনোগ্ৰাফি কৰি চাওঁ তেতিয়াহ'লে আমি ধৰিব পাৰোঁ যে আমি সঁচাকৈ হীরা ৰোগত বা ভেরিকোসিলত ভুগিছোঁ নে ভুগা নাই অভিজ্ঞ চিকিৎসক আমি যে চিকিৎসকক যেতিয়া আমি দেখাওঁ তেতিয়া তেওঁলোকে এখন সোনোগ্ৰাফি কৰিবলৈ উপদেশ দিয়ে বা আমিও উপদেশ দিওঁ এখন সোনোগ্ৰাফি কৰিবলৈ আৰু তাত অনায়াসে ধৰিব পাৰি যে লোকজন ভেরিকোসিলত ভুগিছে নে ভুগা নাই যদি আমি চিকিৎসাৰ কথা ক'ব যাওঁ আমি সাধাৰণভাৱে যদি আমি ইয়াৰ পৰা হাত সাৰি থাকিবলগীয়া হয় ঘৰুৱাভাৱে যদি আমি হীৰা বা ভেরিকোসিলৰ পৰা হাত সাৰি থাকিবলগীয়া হয় তেতিয়াহ'লে আমি ক'ব পাৰোঁ যে আমি টাইট আণ্ডাৰৱেৰ পিন্ধা উপযোগী টাইট আণ্ডাৰৱেৰ কিনিবলৈ পাই যেতিয়া আমি ভেরিকোসিলত ভুগোঁ ভেরিকোসিল হৈ থকা ব্যক্তিসকলৰ বাবে এক প্ৰকাৰ বিশেষ ধৰণৰ টাইট আণ্ডাৰৱেৰ ছাপৰ্টিভ টাইট আণ্ডাৰৱেৰ কিনিব পোৱা যায় যাক পিন্ধি থাকিলে ভেরিকোসিলৰ পৰা আমি ভেরিকোসিলৰ যি বিষ সেই বিষৰ পৰা আমি উপশম পাব পাৰোঁ লগতে জক ষ্ট্ৰেপ ছাপোর্ট বুলি এক প্রকার পরিধান কিনিবলৈ পোৱা হয় যিটো পরিধান আমি কৰি পেলায়ো এই ভেরিকোসিলৰ পৰা আঁতৰি থাকিব পাৰোঁ ইয়াৰ লগতে যোগা আমি মুখ্য এক চিকিৎসা হিচাপে ক'ব পাৰোঁ যোগা যদি আমি ৰেগুলাৰ সেইসকল লোকক কৰিবলৈ দিওঁ যিসকল লোক ভেরিকোসিলত ভুগি আছে বা ভেরিকোসিলত ভুগাৰ ফালে অগ্ৰসৰ হৈছে তেতিয়া এই যোগাসমূহেও তেওঁক ভেরিকোসিল যাতে নহওক তাৰ কাৰণে সহায় কৰিব আমি বিশেষকৈ ব্ৰিজ পোজ শোল্ডাৰ ষ্টেণ্ড বা মেডিটেশ্যন এই তিনি ধৰণৰ আমি যদি যোগা কৰিবলৈ তেওঁলোকক উপদেশ দিওঁ বা যোগা কৰোঁ যদি আমি তেতিয়া আমি ভেরিকোসিলৰ পৰা আঁতৰি থাকিব পাৰোঁ হৰ্চ চেষ্ট নাট এক্সট্ৰেক্ট এবিধ হৰ্চ চেষ্ট নাট বুলি হাৰ্বছ পোৱা যায় যিটো আমি যদি ৰ কেঁচাই যদি খাওঁ তেতিয়া ই পয়জনৰ কাম কৰে বিষৰ কাম কৰে মানুহ মৰি যাব পাৰে কিন্তু এই হৰ্চ চেষ্ট নাটৰ এক এক্সট্ৰেক্টৰ হাৰ্বেল মেডিচিন পোৱা যায় যাক ফিল্টাৰ কৰি পেলাই বনোৱা হয় এই হাৰ্বছবিধ আমি ভাল ফাৰ্মাচীত আমি এয়া কিনিবলৈ পাওঁ ইয়াৰ লগত হথৰন এক্সট্ৰেক্টটো যদি আমি মিক্স কৰি পেলাই পানীৰ লগত মিহলাই ৰেগুলাৰ খোৱা অভ্যাস কৰোঁ তেতিয়া আমি অনায়াসে ভেরিকোসিল
বা ভেরিকোসিল বা হীরা রোগৰ পৰা আমি বাচি থাকিব পাৰোঁ। ইয়াৰ লগতে আমি আমাৰ খাদ্য তালিকাত যদি অকণমান সংশোধন কৰোঁ, আমি ডায়েট লিষ্টখন যদি আমি অলপমান মন দি পেলাই চেঞ্জ কৰোঁ, হাই এণ্টিঅক্সিডেণ্ট থকা খাদ্য আৰু হাই ফাইবাৰযুক্ত খাদ্য যদি আমি খোৱা অভ্যাস কৰোঁ, ফাষ্টফুড আদি যদি আমি পৰিত্যাগ কৰোঁ, তেতিয়া ইও আমাক সহায় কৰে ভেরিকোসিল বা হীরা রোগৰ পৰা হাত সাৰি থাকিবলৈ। তো আমি আজিৰ ভিডিঅ'টোত কথা পাতিলোঁ ভেরিকোসিল কি, ভেরিকোসিল কিয় হয়, ভেরিকোসিলৰ লক্ষণ কি, আৰু ভেরিকোসিল বা হীরা রোগৰ চিকিৎসা ঘৰুৱাভাৱে আমি কেনেদৰে কৰিব পাৰোঁ। গতিকে নিশ্চয় ভিডিঅ'টোৱে আপোনাক সুফল দিব। এই ভিডিঅ'টোৰ পৰা আপুনি নিশ্চয় বুজি পাব কি ভেরিকোসিল আৰু ভেরিকোসিলৰ পৰা কেনেকৈ অনায়াসে হাত সাৰি থাকিব পাৰে। এনেকুৱা ভিডিঅ' আমি সদায় এই আমাৰ এই চেনেলত আপলোড কৰিম আৰু কৰি আহিছোঁ, কৰি থাকিম। আপোনালোকে নিশ্চয় সুফল লাভ কৰিব বুলি আমি আশা কৰিছোঁ। এই ভিডিঅ'টোৱেও আপোনালোকক নিশ্চয় বহু পৰিমাণে সুফল বা লাভান্বিত কৰিব। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি নতুনকৈ চাইছে আমাৰ চেনেলটো তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ছাবস্ক্ৰাইব কৰিব আৰু কাষত বেল আইকনটো দবাই দিব যাতে আমাৰ পৰা দিয়া প্ৰতিটো ভিডিঅ' আপুনি পোনপ্ৰথমে চাব পাৰে আৰু লাভান্বিত হ'ব পাৰে। আজিলৈ আহোঁ, নমস্কাৰ।